মোৰ যিকেইজন জ্যেষ্ঠ মোৰ গুৰু সদৃশ আছে তেওঁলোক আৰু মোৰ গুৰুও আছে, তেওঁলোকৰ লগত আলোচনা কৰি ল'ম যদি কিবা ভুল ভ্ৰান্তি হৈছে। আৰু কিছুমানে বিতৰ্ক কৰি আছে, বিতৰ্ক কৰিবলগীয়া কথা নহয়, যিখিনি ভুল হৈছে তেওঁলোকেও দেখুৱাই দিয়ক যাতে সুধ সকলোকে কওঁ যে যিখিনি ভুল ভ্ৰান্তি হৈছে দেখুৱাই দিয়ক, কাৰণ আমি নৱপ্ৰজন্মৰ বাটত শিকিবলৈ বহুখিনি বাকী আছে। নামৰ ভালকৈ নতুকে জনা হোৱা নাই, তথাপিতো যে ৰাইজে ইমানখিনি মৰম আদৰ দিছে, গতিকে শুদ্ধ পথত নিম, আমিও নিম, তেওঁলোকে মাত্ৰ ভালদৰে বুজাই কওক, বিতৰ্কত নহয়। আচলতে বিতৰ্ক মই কৰা নাই, কিছুমান ব্যক্তিয়ে বিতৰ্ক কৰি আছে, আৰু এইটো মানে বিতৰ্ক কৰিবলগীয়া কথা নহয়। এইটো হৰি নামটো হৈছে আমাৰ আধ্যাত্মিক মানে এইটো কি হয়, আমাৰ যিবিলাক মানে বেয়া চিন্তা বেয়া মানে হেৰিৰ পৰা মনৰ পৰা দূৰ হৈ যায় হৰি নাম ল'লে বুলি কয়। কিন্তু ৰাইজৰ মাজত পৰিৱেশন কৰি বহুত বেছি ভাল লাগিছে, সেইবাবে নাম পৰিৱেশন কৰি আছোঁ। ইয়াতে বিতৰ্ক কৰিবলগীয়া কথা আহি নপৰে। আৰু মোৰ যিকেইজন জ্যেষ্ঠ মোৰ গুৰু সদৃশ আছে তেওঁলোক আৰু মোৰ গুৰুও আছে, তেওঁলোকৰ লগত আলোচনা কৰি ল'ম যদি কিবা ভুল ভ্ৰান্তি হৈছে। আৰু কিছুমানে বিতৰ্ক কৰি আছে, বিতৰ্ক কৰিবলগীয়া কথা নহয়, যিখিনি ভুল হৈছে তেওঁলোকেও দেখুৱাই দিয়ক যাতে সকলোকে কওঁ যে যিখিনি ভুল ভ্ৰান্তি হৈছে দেখুৱাই দিয়ক, কাৰণ আমি নৱপ্ৰজন্মৰ বাটত শিকিবলৈ বহুখিনি বাকী আছে। নামৰ ভালকৈ নতুকে জনা হোৱা নাই, তথাপিতো যে ৰাইজে ইমানখিনি মৰম আদৰ দিছে, গতিকে শুদ্ধ পথত নিম, আমিও নিম, তেওঁলোকে মাত্ৰ ভালদৰে বুজাই কওক, বিতৰ্কত নহয়। আচলতে বিতৰ্ক মই কৰা নাই, কিছুমান ব্যক্তিয়ে বিতৰ্ক কৰি আছে, আৰু এইটো মানে বিতৰ্ক কৰিবলগীয়া কথা নহয়। এইটো হৰি নামটো হৈছে আমাৰ আধ্যাত্মিক মানে এইটো কি হয়, আমাৰ যিবিলাক মানে বেয়া চিন্তা বেয়া মানে হেৰিৰ পৰা মনৰ পৰা দূৰ হৈ যায় হৰি নাম ল'লে বুলি কয়। কিন্তু ৰাইজৰ মাজত পৰিৱেশন কৰি বহুত বেছি ভাল লাগিছে, সেইবাবে নাম পৰিৱেশন কৰি আছোঁ। ইয়াতে বিতৰ্ক কৰিবলগীয়া কথা আহি নপৰে। আৰু মোৰ যিকেইজন জ্যেষ্ঠ মোৰ গুৰু সদৃশ আছে তেওঁলোক আৰু মোৰ গুৰুও আছে, তেওঁলোকৰ লগত আলোচনা কৰি ল'ম যদি কিবা ভুল ভ্ৰান্তি হৈছে। আৰু কিছুমানে বিতৰ্ক কৰি আছে, বিতৰ্ক কৰিবলগীয়া কথা নহয়, যিখিনি ভুল হৈছে তেওঁলোকেও দেখুৱাই দিয়ক যাতে সকলোকে কওঁ যে যিখিনি ভুল ভ্ৰান্তি হৈছে দেখুৱাই দিয়ক, কাৰণ আমি নৱপ্ৰজন্মৰ বাটত শিকিবলৈ বহুখিনি বাকী আছে। নামৰ ভালকৈ নতুকে জনা হোৱা নাই, তথাপিতো যে ৰাইজে ইমানখিনি মৰম আদৰ দিছে, গতিকে শুদ্ধ পথত নিম, আমিও নিম, তেওঁলোকে মাত্ৰ ভালদৰে বুজাই কওক, বিতৰ্কত নহয়। আচলতে বিতৰ্ক মই কৰা নাই, কিছুমান ব্যক্তিয়ে বিতৰ্ক কৰি আছে, আৰু এইটো মানে বিতৰ্ক কৰিবলগীয়া কথা নহয়। এইটো হৰি নামটো হৈছে আমাৰ আধ্যাত্মিক মানে এইটো কি হয়, আমাৰ যিবিলাক মানে বেয়া চিন্তা বেয়া মানে হেৰিৰ পৰা মনৰ পৰা দূৰ হৈ যায় হৰি নাম ল'লে বুলি কয়। কিন্তু ৰাইজৰ মাজত পৰিৱেশন কৰি বহুত বেছি ভাল লাগিছে, সেইবাবে নাম পৰিৱেশন কৰি আছোঁ। ইয়াতে বিতৰ্ক কৰিবলগীয়া কথা আহি নপৰে। আৰু